ল'ৰা এজনে আহি ইয়াত ড্ৰাগছ বেচিব, সেই মৰ্মে আমি বৰুৱা পাৰত আমাৰ পাৰ্টি আমি ৰেডি কৰি ৰাখিলোঁ। আমি টেম্পুত আহিলে ল'ৰা এটা ডেলিভাৰী দিবৰ কাৰণে, আমি ল'ৰাজনক আমাৰ যিটো আমাৰ চ'ৰ্চ আছিলে সেইটো মতে আমি ল'ৰাটোক ধৰিলোঁ। আৰু এই ল'ৰাজনৰ নাম হ'ল গুল হুছেইন, 19 বছৰ বয়স, দেউতাকৰ নাম ইছাৰুদ্দিন হাজাৰীপাৰা বিলাচীপাৰ। তেওঁ টোটেল 186 কণ্টেইনাৰ আনিছে, সৰু সৰু কণ্টেইনাৰ, হেৰইন আছিলে যাৰ ভিতৰত, নেট ৱেট আছিলে 236 গ্ৰাম, কমপ্লিট ৱেট আছিলে ইনক্লুডিং কণ্টেইনাৰ 236 গ্ৰাম, আৰু ড্ৰাগছৰ ৱেট আছিলে 24.1 গ্ৰাম। ইতিমধ্যে আমি কেছ এটা লৈছোঁ, চিজ কৰিছোঁ, আৰু আমি ফৰৱাৰ্ড আৰু বেকৱাৰ্ড লিংকেজে যিটো ওলাবৰ কাৰণে আমি আৰম্ভ কৰিছোঁ, ইনভেষ্টিগেশ্যন হৈ আছে, বাকী হোৱাৰ পিছত পিছত আপোনালোকক জনাম। বজাৰ মূল্য কিমান হ'ব পাৰে ছাৰ? এইটো যিটো হৰইন আছে কমেও এইটো 20 লাখমানৰ হ'ব লাগে, যিটো মাৰ্কেট ৰেট বজাৰত তেওঁলোকে বেছে। সৰু সৰু ল'ৰাবিলাকক আহি পেলাই কলেজ বা স্কুলত তেনেকৈ চেষ্টা কৰে। ইতিমধ্যে আমি কোকৰাঝাৰে যিখিনি আমি ড্ৰাগছৰ বিৰুদ্ধে আমি যিটো অভিযান আমি চলাই আছোঁ, বহুত কমিছে আগতকৈ, বহুত দিনৰ পিছতো আমি ধৰিব পাৰিছোঁ, আৰু আমাৰ এইটো থাকিব, কণ্টিনিউ থাকিব। ল'ৰা এজনে আহি ইয়াত ড্ৰাগছ বেচিব, সেই মৰ্মে আমি বৰুৱা পাৰত আমাৰ পাৰ্টি আমি ৰেডি কৰি ৰাখিলোঁ। আমি টেম্পুত আহিলে ল'ৰা এটা ডেলিভাৰী দিবৰ কাৰণে, আমি ল'ৰাজনক আমাৰ যিটো আমাৰ চ'ৰ্চ আছিলে সেইটো মতে আমি ল'ৰাটোক ধৰিলোঁ। আৰু এই ল'ৰাজনৰ নাম হ'ল গুল হুছেইন, 19 বছৰ বয়স, দেউতাকৰ নাম ইছাৰুদ্দিন হাজাৰীপাৰা বিলাচীপাৰ। তেওঁ টোটেল 186 কণ্টেইনাৰ আনিছে, সৰু সৰু কণ্টেইনাৰ, হেৰইন আছিলে যাৰ ভিতৰত, নেট ৱেট আছিলে 236 গ্ৰাম, কমপ্লিট ৱেট আছিলে ইনক্লুডিং কণ্টেইনাৰ 236 গ্ৰাম, আৰু ড্ৰাগছৰ ৱেট আছিলে 24.1 গ্ৰাম। ইতিমধ্যে আমি কেছ এটা লৈছোঁ, চিজ কৰিছোঁ, আৰু আমি ফৰৱাৰ্ড আৰু বেকৱাৰ্ড লিংকেজে যিটো ওলাবৰ কাৰণে আমি আৰম্ভ কৰিছোঁ, ইনভেষ্টিগেশ্যন হৈ আছে, বাকী হোৱাৰ পিছত পিছত আপোনালোকক জনাম। বজাৰ মূল্য কিমান হ'ব পাৰে ছাৰ? এইটো যিটো হৰইন আছে কমেও এইটো 20 লাখমানৰ হ'ব লাগে, যিটো মাৰ্কেট ৰেট বজাৰত তেওঁলোকে বেছে। সৰু সৰু ল'ৰাবিলাকক আহি পেলাই কলেজ বা স্কুলত তেনেকৈ চেষ্টা কৰে। ইতিমধ্যে আমি কোকৰাঝাৰে যিখিনি আমি ড্ৰাগছৰ বিৰুদ্ধে আমি যিটো অভিযান আমি চলাই আছোঁ, বহুত কমিছে আগতকৈ, বহুত দিনৰ পিছতো আমি ধৰিব পাৰিছোঁ, আৰু আমাৰ এইটো থাকিব, কণ্টিনিউ থাকিব।